আজি আচলতে যিটো সময়ত বাতৰি কাকতৰ সংকট বুলি কয়, যিটো সময়ত বাতৰি কাকত নচলে বুলি কয়, পঢ়ুৱৈ পাঠক ইত্যাদি নাই বুলি কয়, যিহেতু ফেচবুক বা ছ'চিয়েল মিডিয়াত মানে বেছিকে মানে চলে বুলি কয়, তেনেকুৱা এটা সময়ত আমি বাতৰি কাকত বৰ্ষাসে প্ৰকাশ কৰি উলিয়াইছিলোঁ। আজি দিনটো আমাৰ কাৰণে গৌৰৱৰ বিষয়। দৈনিক পৰিৱৰ্তন উদয় নামৰ এই অসমীয়া কাকত এখন আমি সুবৰ্ণ মোচন আৰ্জি কৰিলোঁ, প্ৰস্তাৱনা সংখ্যাটো উন্মোচন কৰিলোঁ। মই আশা কৰোঁ এই কাকতখনে এটা মাইলৰ খুঁটি হ'ব, অসমীয়া সাহিত্য মহাল সাহিত্যৰ চহকী কৰিব, অসমীয়া মানুহৰ এটা প্ৰাণৰ এটা মহাল এটা দলিল হৈ পৰিব বুলি মই আশা কৰোঁ। এই দৈনিক পৰিৱৰ্তন উদয়ে মানুহৰ মন জয় কৰিব পাৰিব, সমাজৰ সমস্যা ৰাইজৰ ৰজাঘৰীয়ৰ সন্মুখত বা দৃষ্টিগোচৰ কৰাবলৈ সক্ষম হ'ব। আজি এই পবিত্ৰ অনুষ্ঠানটো আমাৰ শুভ উন্মোচন কৰি দিছিলে আমাৰ সন্মানীয় এগৰাকী ক্ৰীড়াৰ লগত জড়িত আমাৰ সাংবাদিক বন্ধুবৰ খাইৰুল ইছলাম বৰা ডাঙৰীয়াই এই কাকতখন শুভ উন্মোচন কৰিছে। আশা কৰোঁ তেখেতৰ এই উন্মোচনৰ এই দিনটোত আজি আমাৰ এটা ইতিহাস হৈ ৰ'ব আৰু আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত সাংবাদিকসকল আহি উৎসাহিত কৰিছে, বিশিষ্ট ব্যক্তিসকলে ইয়াত আমি ইয়াত জড়িত হৈ আমাক সহায় কৰিছে, তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। আচলতে পেপাৰ বুলি কোৱাৰ লগে লগে এটা বেলেগ ধৰণৰ ঘটনা, পেপাৰ আদিম যুগৰ পৰা চলি আছে, আজিও চলি আছে, আজিৰ পৰা এখন নতুন দৈনিক বাতৰি কাকত আমি উন্মোচন কৰিলোঁ গুৱাহাটী প্ৰেছ ক্লাবত। গুৱাহাটী প্ৰেছ ক্লাবৰ পৰা এটা বাৰ্তা আমি বিচাৰিছোঁ যে পেপাৰৰ আধিপত্য আছিল, আছে, ভৱিষ্যতলৈ থাকিব। আমি আশা কৰিছোঁ দৈনিক পৰিৱৰ্তন উদয় নামৰ যিখন পেপাৰ আজি উন্মোচন কৰিলোঁ, এই পেপাৰখনৰ জৰিয়তে সমগ্ৰ অসমৰ ৰাইজে শুদ্ধ বাতৰি পঢ়িবলৈ পাব বুলি আশা কৰিছোঁ। আজি আচলতে যিটো সময়ত বাতৰি কাকতৰ সংকট বুলি কয়, যিটো সময়ত বাতৰি কাকত নচলে বুলি কয়, পঢ়ুৱৈ পাঠক ইত্যাদি নাই বুলি কয়, যিহেতু ফেচবুক বা ছ'চিয়েল মিডিয়াত মানে বেছিকে মানে চলে বুলি কয়, তেনেকুৱা এটা সময়ত আমি বাতৰি কাকত বৰ্ষাসে প্ৰকাশ কৰি উলিয়াইছিলোঁ। আজি দিনটো আমাৰ কাৰণে গৌৰৱৰ বিষয়। দৈনিক পৰিৱৰ্তন উদয় নামৰ এই অসমীয়া কাকত এখন আমি সুবৰ্ণ মোচন আৰ্জি কৰিলোঁ, প্ৰস্তাৱনা সংখ্যাটো উন্মোচন কৰিলোঁ। মই আশা কৰোঁ এই কাকতখনে এটা মাইলৰ খুঁটি হ'ব, অসমীয়া সাহিত্য মহাল সাহিত্যৰ চহকী কৰিব, অসমীয়া মানুহৰ এটা প্ৰাণৰ এটা মহাল এটা দলিল হৈ পৰিব বুলি মই আশা কৰোঁ। এই দৈনিক পৰিৱৰ্তন উদয়ে মানুহৰ মন জয় কৰিব পাৰিব, সমাজৰ সমস্যা ৰাইজৰ ৰজাঘৰীয়ৰ সন্মুখত বা দৃষ্টিগোচৰ কৰাবলৈ সক্ষম হ'ব। আজি এই পবিত্ৰ অনুষ্ঠানটো আমাৰ শুভ উন্মোচন কৰি দিছিলে আমাৰ সন্মানীয় এগৰাকী ক্ৰীড়াৰ লগত জড়িত আমাৰ সাংবাদিক বন্ধুবৰ খাইৰুল ইছলাম বৰা ডাঙৰীয়াই এই কাকতখন শুভ উন্মোচন কৰিছে। আশা কৰোঁ তেখেতৰ এই উন্মোচনৰ এই দিনটোত আজি আমাৰ এটা ইতিহাস হৈ ৰ'ব আৰু আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত সাংবাদিকসকল আহি উৎসাহিত কৰিছে, বিশিষ্ট ব্যক্তিসকলে ইয়াত আমি ইয়াত জড়িত হৈ আমাক সহায় কৰিছে, তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। নিশ্চয়কৈ যে সংবাদ জগত হৈছে চৰকাৰ প্ৰশাসক আৰু জনসাধাৰণৰ মাজৰ সাঁকোৰ দৰে কাম কৰে। সাধাৰণতে জনসাধাৰণৰ বিভিন্ন অভাৱ অভিযোগ থাকে, অন্যায় অবিচাৰৰ থাকে, এই অন্যায় অবিচাৰৰ বিৰুদ্ধে মাত মাতিবলৈ বা তেওঁলোকৰ অভাৱ অভিযোগ সম্পৰ্কে চৰকাৰক অৱগত কৰিবলৈ এটাই ৰাস্তা, এইটো হৈছে সংবাদ মাধ্যম। এইটো পূৰ্বৰ পৰা প্ৰায় 300 বছৰ সংবাদ বিশ্বত 300 বছৰ সংবাদ জগতৰ মানে আমি সময় বুলি ক'ব পাৰোঁ। অসমত 178 বছৰ হ'ল, 178 ইয়াৰ্ছ হ'ল অসমৰ সংবাদ জগতৰ অৰুণোদয় জন্মৰ পৰা। তাৰ প্ৰতিটো মুহূৰ্ততে সংবাদ মাধ্যম, যিহেতু আগতে ছপা মাধ্যম আছিলে, পৰৱৰ্তী সময়ত আমাৰ বৈদ্যুতিন মাধ্যম ছেকেণ্ডাৰী চেনেল আৰম্ভ হ'ল আৰু শেহতীয়াকৈ ডিজিটেল চেনেল আৰম্ভ হ'ল। কিন্তু ডিজিটেল চেনেল, ছেটেলাইট চেনেল বা কেবল চেনেলৰ উপৰিও ছপা মাধ্যমৰ বাতৰি কাকতৰ যিটো মৰ্যাদা, যিটো গুৰুত্ব, সেইটো সদায় আছে, সদায় থাকিব।